guys then. বেচালি লিখিছা স্পেলিং নাজানে নেকি বিকাশ এটা হেলিকপ্টাৰৰ পৰা মানুহে দেখা পাব দি আৰ্ট দি আৰ্টিষ্ট দেখা পোৱা নাই যাওঁ বোলা ঘৰ যে মাছ ধৰিব যাব আছে আৰু আজি নতুন কুকুৰ কেইটামান কিনিব আছে বহুত খাম আছে আজি কি নতুন কুকুৰ কিনাৰে বহুত টাউন চলি আছে মোৰ আজিকালি মই সেইটোৱে বিজনেছ খোৱা নাযাবি ক